हेलो फ्रेंड्स की खबर तुम्हारे भाले आसा আজি মই তোমালোকৰ মাজত বহুত দিন পিছত আহিলো আজি মই তোমালোকৰ মাজত আলোচনা কৰিবলৈ গৈ আছো এসিড লবণ আৰু ক্ষাৰক নামৰ পাঠটো আৰু কেইটামান ইয়াত ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন আৰম্ভ কৰি আলোচনা কৰিম আৰু বুজাই দিবলৈ যত্ন কৰিম তোমালোকে ভিডিওটো শেষলৈকে চাবা আৰু এই চেপ্টাৰটো আমি দুটা ভিডিওৰ ভিতৰত আমি ক্লিয়াৰ কৰি দিম কমপ্লিট কৰি দিম ওকে এতিয়া পলম নকৰে ভিডিওটো আৰম্ভ কৰি দিম সো প্ৰথম কোৱেশ্চনটো হৈছে যে জলীয় দ্ৰৱত HCl SNO3 ইত্যাদিয়ে আলমিক ধৰ্ম দেখুৱায় কিন্তু এলকহল আৰু গ্লুকোজৰ দৰে যৌগৰ দ্ৰৱই আলমিক ধৰ্ম নিদেখুৱায় সো তোমালোকে জানা ক্লাছত তোমালোকে সাৰক পঢ়াইছে সাগে সো আমাৰ HCl আৰু SNO3 এইবিলাক কি হয় সেইবিলাক এসিডে জলীয় দ্ৰৱত আয়নিত হয় আৰু আয়নিত হৈ কি হয় কি আয়ন মুক্ত কৰে H+ আয়ন মুক্ত কৰে আৰু এই আয়নটোৱে এই আয়ন মুক্ত কৰিছে যেহেতু ইয়াত আয়ন মুক্ত কৰিছে H+ আয়ন সেই কাৰণে এটো কি হয় আলমিকতা গ্ৰহণ কৰা হয় কিন্তু আমাৰ এলকহল আৰু গ্লুকোজৰ নিচিনা যিবিলাক যৌগ আছে সেই যৌগবোৰত আমাৰ হাইড্ৰোজেন আয়ন আছে যদিও আমাৰ ইয়াত কি আছে হাইড্ৰোজেন আছে যদিও এই জলীয় দ্ৰৱত আয়নিত নহয় আৰু আয়নিত নহয় আৰু H+ আয়ন মুক্ত নকৰে আয়নিত নহয় আৰু লগতে কি H+ আয়ন মুক্ত নকৰে যাৰ বাবে এই কিহৰ ধৰ্ম নিদেখুৱায় এই আমাৰ এসিডৰ ধৰ্ম নিদেখুৱায় মই ইয়াত লিখিছো যে HCl SNO3 ইত্যাদিয়ে জলীয় দ্ৰৱত আয়নিত হৈ H+ আয়ন মুক্ত কৰে আৰু এই আয়নে এসিডৰ আলমিকতা গুণৰ কাৰক বা তোমালোকে গুণ দেখুৱায় কিন্তু এলকহল আৰু গ্লুকোজৰ দৰে যৌগৰ দ্ৰৱত হাইড্ৰোজেন আছে যদিও ই দলীয় হৈ গৈছে এইটো তোমালোকে এইটো জ বুলি লিখি দিবা ওকে এইটো জ বুলি লিখি দিবা এইটো জ বুলি লিখি দিবা কাৰণ এই টাইপিং মিস্টেক হৈ গৈছে সেই কাৰণে এইটো ডন নিদিবা জ দিবা ওকে জলীয় দ্ৰৱত আয়নিত হ'ব নোৱাৰে যাৰ ফলত H+ আয়ন মুক্ত নহয় সেইভাবে জলীয় দ্ৰৱত HCl SNO3 ইত্যাদিয়ে আলমিক ধৰ্ম দেখুৱায় কিন্তু এলকহল আৰু গ্লুকোজৰ দৰে যৌগৰ আলমিক ধৰ্ম নিদেখুৱায় আৰু মই ইয়াত যিবিলাক ক'লো সেইখিনি মই ইয়াত লিখি দিছো মাজে টাইপিং মিস্টেক হ'ব পাৰে কাৰণ কেতিয়াবা স্পেচ দিতে টাইপিং মিস্টেক হৈ যায় আৰু ইমান লিখাত টাইপিং মিস্টেক হ'ব পাৰে সাগে ওকে সেই কাৰণে তোমালোকে মই কৈ দিম তাত তোমালোকে ঠিক কৰি ল'বা এই কোৱেশ্চনটো মই লিখি লৈছা মই আশা কৰিছো লিখি লৈছা তোমালোকে স্ক্ৰিনশ্বট মাৰি ল'বা বা ভিডিওটো ৰখাই তোমালোকে লিখি ল'বা আমাৰ 2 নম্বৰ কোৱেশ্চনটো হৈছে যে এসিড এটাৰ জলীয় দ্ৰৱই কিয় বিদ্যুৎ পৰিবহন নকৰে সো আমি এতিয়া মই ক'লো তোমালোকক এসিডে জলীয় দ্ৰৱত H+ আয়ন মুক্ত কৰে আৰু H+ আয়নৰ গতিৰ ফালে বিদ্যুৎ প্ৰবাহৰ কি হয় সৃষ্টি হয় আৰু আমি জানো যে এসিডৰ গতিৰ মানে আয়নৰ গতি যতে আয়ন থাকিলে বিদ্যুৎ প্ৰবাহ সৃষ্টি হ'ব যেনেকুৱা তোমালোকে এইটো উদাহৰণ ল'ব পাৰা যে পাতিত পানী এই পাতিত পানীৰ মাজতে বিদ্যুৎ যাব জানো না যায় কাৰণ ইয়াত আয়ন নাই বিদ্যুৎ পৰিবহন কৰিব নোৱাৰে আৰু যেতিয়া আয়ন থাকে H+ হওক OH হওক বা আয়ন থাকিব পাৰে যেতিয়া যিকোনো আয়ন থাকিব তেতিয়া বিদ্যুৎ প্ৰবাহিত কৰে সেই এসিডে কি কৰে H+ আয়ন মুক্ত কৰে তেনেহলে এসিডত কি আছে এসিডে জলীয় দ্ৰৱত আয়ন মুক্ত কৰে কি আয়ন মুক্ত কৰে H+ আয়ন মুক্ত কৰে সেইভাবে এসিডৰ জলীয় দ্ৰৱত বিদ্যুৎ পৰিবহন কৰে আৰু সেই কথাটো ইয়াত লিখি দিছো যে এসিডে জলীয় দ্ৰৱত আয়নিত হৈ H+ আয়ন মুক্ত কৰে গতিকে এসিডৰ এটাৰ জলীয় দ্ৰৱত আয়নৰ উপস্থিতি থাকে যেহেতু ই তোমালোকে ই এটা লিখি দিবা দে ইয়াতে এটা ই লিখি দিবা কল লিখি দিবা মই কৈ দি আছো ইয়াতে এই খালি যে কমা আছে ইয়াত লিখি দিবা ই এটা লিখি দিবা ই মুক্ত আয়নৰ গতিৰ ফালে বিদ্যুৎ প্ৰবাহৰ সৃষ্টি কৰে সেইভাবে এসিড এটাৰ জলীয় দ্ৰৱ বিদ্যুৎ পৰিবহন কৰে ওকে গম পাইছা সো এতিয়া 3 নম্বৰ কোৱেশ্চন আছে শুকান HCl গেছে কিয় শুকান লিটমাছ কাগজৰ ৰং পৰিৱৰ্তন নঘটায় ইয়াত কথাটো হৈছে যে কি শুকান HCl আমি জানো কি যে এসিডে জলীয় দ্ৰৱত আয়নিত হৈ H+ আয়ন মুক্ত কৰে কি মুক্ত কৰে H+ আয়ন মুক্ত কৰে না নাই H+ আয়ন কি কৰে মুক্ত কৰে কিন্তু আমাৰ এই শুকান HCl গেছে আমাৰ জলীয় দ্ৰৱ আছে জানো নাই এই শুকান হৈ আছে তেনেহলে এই H+ আয়ন মুক্ত কৰিব পাৰিব নোৱাৰে যেহেতু ইয়াত H+ আয়ন মুক্ত কৰিব নোৱাৰে তেনেহলে
এই শুকান লিটমাছৰ ৰং তেওঁ পৰিৱৰ্তন সেয়ে HCl গেছে পৰিৱৰ্তন ঘটাব নোৱাৰে কাৰণ ইয়াত HCl কি হয় জলীয় দ্ৰৱ উপস্থিত নাই আৰু H+ মুক্ত কৰা নাই সেই কাৰণে গেছে ই লিটমাছ কাগজৰ ৰং সলনি কৰিব নোৱাৰে আৰু সেই কথাটো ইয়াত লিখিছো যে এচিডে পানীত আয়নিত হৈ H+ আয়ন মুক্ত কৰিব পাৰে এই আয়নে এচিডৰ আম্লীকতাৰ গুণৰ কাৰক যেহেতু শুকান HCl গেছৰ উপস্থিত নাই HCl গেছে উপস্থিত নাই মানে H+ আয়নৰ উপস্থিতি নাই যাৰ বাবে শুকান HCl এ পানীত আয়নিত হৈ H+ আয়ন মুক্ত কৰিব নোৱাৰে সেইবাবে শুকান HCl গেছে শুকান লিটমাছ কাগজৰ ৰং পৰিৱৰ্তন কৰিব নোৱাৰে সো এটো লিখি দিবা হৈ গল সো এটা 4 নম্বৰ কোৱেশ্চনটো হৈছে যে কি এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে কি গেছ উৎপন্ন কৰে সো এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে আমাৰ সাধাৰণতে হাইড্ৰোজেন গেছ উৎপন্ন কৰে সো এটা উদাহৰণ দিছো এটা সময় এসিড আমি ললো যে হাইড্ৰোক্লোৰিক এসিড ললো আমি ধাতু ললো কি ম্যাগনেসিয়াম লৈছো সো ইয়াৰ ফলত আমাৰ কি হৈছে লবণ ম্যাগনেসিয়াম ক্লোৰাইড আৰু হাইড্ৰোজেন গেছ উৎপন্ন হৈছে না নাই হৈছে সো এটো তোমালোকে এই বিক্ৰিয়াবিলাক জানি লবা 5 নম্বৰ আছে এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে উৎপন্ন হোৱা হাইড্ৰোজেন গেছ কেনেকৈ চিনাক্ত কৰিবা যদি এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে আমাৰ কি হাইড্ৰোজেন গেছ উৎপন্ন হয় এটো আমি এতিয়া জানিলো হেতু এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিছে হাইড্ৰোজেন গেছ উৎপন্ন কৰিছে আৰু এই হাইড্ৰোজেন গেছটো ইয়াত উৎপন্ন হৈছে এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰি তাক আমি কেনেকৈ চিনাক্ত কৰিব পাৰো তাৰ কাৰণে এটা ডায়াগ্ৰাম মানে চিত্ৰ চোৱা এই চিত্ৰটো তোমালোকৰ কিতাপত আছে মই কিতাপৰ পৰা লৈছো দে হেয়াত কি লৈছে এটা পৰীক্ষা নল লৈছে এটা পৰীক্ষা নল যেটো তোমালোকে টেষ্ট টিউব বুলি ক'ব পাৰা তাত নিৰ্দিষ্ট পৰিমাণৰ আমাৰ জিংকৰ মানে ধাতু জিং এটা হয় ধাতু জিংকৰ টুকুৰা দিছে এটো হয় ধাতু ওকে ধাতু জিংকৰ টুকুৰা দিছে আৰু তাত নিৰ্দিষ্ট পৰিমাণৰ কিছে কি সালফিউৰিক লোগো সালফিউৰিক এসিড দিছে ইয়াৰ কিছে লোগো সালফিউৰিক এসিড দিছে আৰু ইয়াৰ পৰা কিছুমান বুৰবৰণি সৃষ্টি হৈ আছে এনেকৈ বুৰবৰণি সৃষ্টি হৈ আছে আৰু ইয়াত এটা ঠিলা লগাই দিছে আৰু ঠিলাৰ মাজতে এটা আনছে পাইপ লগাইছে পাইপ যেটো নলা বুলি লিখো সেই নলা এটা লগাই দিছে আৰু সেই নলাৰ মাজত দি যেটো বুৰবৰণি সৃষ্টি আছে মানে ইয়াৰ এটা কিছুমান গেছ উৎপন্ন হৈছে সেই গেছটো সেই নলাৰ মাজতে গৈ আছে আৰু সেই নলাটো কত দিছো এই যেটো এটা পাত্ৰ আছে এই পাত্ৰটো আমি কি আছে সাবনৰ পানী আছে সাবনৰ দ্ৰব্য আছে আৰু যেতিয়া এই গেছটো এই পাইপৰ মাজেদি আহি এই পানীত আহে সাবনৰ পানীত আহে তেতিয়া ইয়াত বুলবুল মান নিচিনা কিনে বেলুনৰ নিচিনা কিছুমান এনেকৈ উঠি আহে তাত আমি এটা জ্বলি থকা মমবাতি আনিলো তাত আমি কি আনিলো এটা জ্বলি থকা মমবাতি আনিলো এই জ্বলি থকা মমবাতি সেই বুৰবৰণিৰ সন্মুখত যেতিয়া ইয়াৰ সন্মুখত লৈ গলো তাতে কি আছে ফট ফট পপ শব্দ কৰি জ্বলি উঠিছে কি উঠিছে ফট ফট পপ শব্দ কৰি জ্বলি উঠিছে যেহেতু ইয়াত কিছে ফট পপ শব্দ কৰি জ্বলি আছে তেনেহলে ইয়াত কি আছে হাইড্ৰোজেন গেছ উৎপন্ন হৈছে ওকে উৎপন্ন হৈছে সেই কথাটো ইয়াতে আমি লিখিছো গম পাইছা নাই সেই কথাটো ইয়াতে আমি লিখিছো যে এটা বিখাৰত কেইটামান ধাতুৰ টুকুৰা লৈ তাত নিৰ্দিষ্ট পৰিমাণৰ এচিড যোগ কৰিব লাগিব এতিয়া তাৰ পৰা যি গেছ নিৰ্গত হ'ব তাৰ ওচৰলৈ লিখি দিবা এইটো ওপৰলৈ দিছি সৰি হ্যাঁ ওপৰলৈ ঠিক আছে তোমালৈ ওপৰলৈ এই চেঞ্জ নকৰা কৰিবা তাৰ ওপৰলৈ এডাল জ্বলি থকা মমবাতি আনিলে ফট ফট পপ শব্দ কৰি জ্বলি উঠে ইয়ে হাইড্ৰোজেন গেছ বুলি চিনাক্ত কৰে ওকে এখিনি লিখি দিবা প্ৰশমন বিক্ৰিয়াটো হৈছে যে যেতিয়া এসিড আৰু ক্ষাৰক জল লৈছো মই ইয়াত আছে এটা এসিড লৈছো HCl হাইড্ৰোক্লোৰিক এসিড আৰু ক্ষাৰ লৈছো কি আমাৰ সোডিয়াম হাইড্ৰক্সাইড ক্ষাৰ লৈছো আৰু ইয়াৰ পৰা কি উৎপন্ন কৰিছে সোডিয়াম ক্লোৰাইড উৎপন্ন হৈছে আৰু ইয়াৰ পৰা কি উৎপন্ন হৈছে H2O পানী উৎপন্ন হৈছে তাৰমানে এসিডে সাধাৰণতে এসিডে ক্ষাৰকৰ সৈতে বিক্ৰিয়া কৰিলে পানী
লৱণ আৰু পানী উৎপন্ন কৰে আৰু এই লৱণ আৰু পানী উৎপন্ন কৰিছে সেইকাৰণে ইয়াক কিছু প্ৰশমন বিক্ৰিয়া বুলি কয় প্ৰশমন বিক্ৰিয়া মানে ইয়াত এচিডৰ ধৰ্ম দেখুওৱা নাই ক্ষাৰকৰ ধৰ্ম দেখুওৱা নাই সেইকাৰণে ইয়াক প্ৰশমন বিক্ৰিয়া বুলি কয় আৰু এই কথাটো ইয়াত লিখা হৈছে যে এচিড আৰু ক্ষাৰকৰ মাজত বিক্ৰিয়াত পানীত আৰু লৱণ উৎপন্ন হয় এই বিক্ৰিয়াকে প্ৰশমন বিক্ৰিয়া বোলে ওকে ব্ৰাইন কি সোডিয়াম ক্লোৰাইডৰ গাঢ় জলীয় দ্ৰৱক ব্ৰাইন বুলি কোৱা হয় ওকে সো আজি এইখিনিয়ে থাকিল আৰু নেক্সট ভিডিও তোমালোকৰ মাজত বাকি কোৱেশ্চন আনসাৰবিলাক আলোচনা কৰিম আৰু সেই ভিডিওটোত মই সকলোবিলাক যিমান আছে সকলোবিলাক কোৱেশ্চন আনসাৰ সেইবিলাক আলোচনা কৰিম তাৰ কাৰণে তোমালোকে ভালে থাকা সুস্থ থাকা আৰু নেক্সট ভিডিওত দেখা হ'ব আৰু আমাৰ চেনেলটো যদি নতুন আহি থাকা তেনেহ'লে সাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ